নগাঁৱৰ বকুলগুৰিত অঘটন, পথৰ দুৰৱস্থাৰ বাবে গাড়ীতে প্ৰসূতিয়ে প্ৰসৱ কৰিলে সন্তান, চিকিৎসালয়লৈ আনি থকা অৱস্থাতে এই ঘটনা, গাড়ীৰ পৰা নমাই পথৰ কাষতে ৰখা হৈছে প্ৰসূতিগৰাকীক, কপিলীৰ খহনীয়াই বকুলগুৰিত কালৰূপ ধাৰণ কৰি গড়কাপ্তানি পথ খহাই যাতায়ত নিচিহ্ন কৰি পেলোৱাৰ বাবেই এই ঘটনা, ৰাইজে নামঘৰ ভঙাৰ পিছত পুনৰ দুখ লগা ঘটনা বকুলগুৰিৰ গৰাখহনীয়া এলেকাত। আজি কি হ'ল? আজি অলপ আগতে আমাৰ এই ৰাস্তাত এজনী মাইকী মানুহ ডেলিভাৰী হৈছে। বৰ দুখ লগা কথা, আজি ৰাস্তাত ডেলিভাৰী হ'ব লগা হৈছে। একমাত্ৰ কাৰণ হৈছে আমাৰ এই বকুলগুৰি ৰাস্তাটো, এই ৰাস্তাটো আজি যদি ভাল হোৱাহেঁতেন এই মাইকী মানুহজনী ইয়াত ডেলিভাৰী হ'ব নালাগে। এম্বুলেঞ্চ অহা নাছিলে? এম্বুলেঞ্চ আহিব নোৱাৰে, চাইকেল এখন আহিব নোৱাৰে, কেনেকৈ এম্বুলেঞ্চ আহিব? মানুহ এটা এইটো ইমান এটা দুখ লগা বিষয় যে আমাৰ বকুলগুৰি ৰাইজ যে ইমান এটা হেৰিত আছে, চৰকাৰখনে যে অৱহেলা কৰি আছে। আমি মানুহ নে গৰু, কাৰ লগত মানে চৰকাৰে তুলনা কৰিব বিচাৰিছে এইটো আমি অনুভৱ কৰিব পৰা নাই। আমি বৰ্তমান আমি ৰাইজে এটা হেৰি প্ৰতিশ্ৰুতিবদ্ধ হৈ আছোঁ যে আগন্তুক দিনত বকুলগুৰি পঞ্চায়তত ৰাজনীতিত কোনো দল আহি সোমাব নিদিম, আমি ইয়াত ভোট বৰ্জন কৰিমেই কৰিম। এতিয়া ডেলিভাৰী হোৱা মাইকী মানুহজনী এতিয়া ক'ত আছে বৰ্তমান? ডেলিভাৰী হোৱা মাইকী মানুহজন এতিয়া আমি অট' এখনত ভালকৈ হেৰি কৰি উঠাই দিলোঁ, বৰ্তমান আপোনাৰ কচুৱা হস্পিটেললৈ আকৌ ওলটাই দিলোঁ, তাত যাবলৈ দিছোঁ আমি। বৰ্তমান আমি স্থানীয় ৰাইজে লগ লাগি মাইকী মানুহজনী। আপোনালোকে ইয়াৰ স্থানীয় বিধায়ক বা প্ৰশাসনক কিবা জনোৱা নাছিলে নেকি? আমি এই ৰাস্তাৰ কাৰণে বিধায়কক কৈছোঁ, প্ৰশাসনক কৈছোঁ, ডি চিক কৈছোঁ, এ ডি চি ছাৰক কৈছোঁ, কামপুৰত আহিছে, ডি চিও আহিছে, প্ৰশাসন আহিছে, এম এল এ ছাৰ প্ৰায় সপ্তাহত আহি থাকে, কিন্তু আজি যে ডেলিভাৰীটো কৈছে এইটো ৰাস্তাত হৈছে। আজ পোৱালি সন্তান এই ৰাস্তাৰ ওপৰত ডেলিভাৰী হ'বলগীয়া হৈছে। আমাৰ যিসকলে এই কেই 15-20খন 60খন গাঁও আছে, গাঁৱৰ ৰাইজৰ হস্পিটেল আমাৰ এইটো ৰাস্তাই যাব লাগিব। আমাৰ যমুনামুখ নগাঁও যাবলগীয়া হ'লে এই ৰাস্তাই আমি সংযোগ যাব লাগে। এই যাতায়াতৰ কাৰণে আমি আজি ইয়াত বন্ধ হৈ আছোঁ, চাইকেল যাব পৰা নাই, কোনো মানুহ যাব পৰা নাই, এম্বুলেঞ্চো আহিব পৰা নাই। আজি এম্বুলেঞ্চ আহিলেহেঁতেন আমাৰ কোনো অসুবিধা নাছিল। আজি এই এম্বুলেঞ্চৰ অসুবিধাত আজি আমি অসমৰ বাসিন্দা হৈ আজি আমাৰ ৰাস্তাত ডেলিভাৰী হ'বলগীয়া হৈছে। ইয়াত কি আমি অসমৰ বাসিন্দা নহয় নেকি? যদি চৰকাৰে কওক অসমৰ বাসিন্দা নহয় তেতিয়া বেলেগ কথা। আজি যে গৰু ছাগলী যেনেকুৱা, গৰু ছাগলীয়ে যেনেকুৱা ৰাস্তা ঘাটে মানে ডেলিভাৰী হয়, ঠিক তেনেকুৱা আজি আমাৰ মানুহৰ ৰাস্তাত ডেলিভাৰী হ'বলগীয়া হৈছে। পৰিৱৰ্তন এয়া নেকি? পৰিৱৰ্তন চৰকাৰৰ পৰিৱৰ্তন কৈছে, পৰিৱৰ্তন আনিব, পৰিৱৰ্তন আজি মানে মানুহৰ ডেলিভাৰীটো ৰাস্তাত হ'ব, এইটো পৰিৱৰ্তন চৰকাৰে আনিছে।